আৰ এবাৰ মা কালিক অপমান অপমান কোনে কৰিছে ইউক্ৰেন সৰকাৰৰ ইউক্ৰেনৰ প্ৰতিৰক্ষা বিভাগৰ এটা বিতৰ্কিত টুইট আৰু ধোৱাৰ কুণ্ডলীৰ হিন্দু দেৱীৰ ফটো এই ধৰণে পাক খাই থকা পৰিলক্ষিত হৈছে সোশ্যাল মিডিয়াত সমালোচনা কৰা হৈছে জেলেনস্কি সৰকাৰৰ নেটিজনৰ দাবীত ইউক্ৰেনে অবয়হত আতৰাইছে এই বিতৰ্কিত টুইট रूस यूक्रेन युद्धर মাজতে ইউক্ৰেনৰ প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ এক টুইটক লৈ এতিয়া তীব্ৰ আপত্তি দৰ্শাইছে ভাৰতবাসীয়ে ইউক্ৰেনী প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ এই টুইটক লৈ সৃষ্টি হৈছে বিতৰ্ক দৰাচলতে বিগত দেওবাৰে ৰাছিয়াই দাবী কৰিছিল যে ইউক্ৰেনে ড্ৰোন আক্ৰমণেৰে ধ্বংস কৰিছে ক্ৰিমিয়াত থকা ৰাছিয়াৰ 10টাকৈ বৃহৎ তৈল ভাণ্ডাৰ আপোনালোকে টেলিভিছন স্ক্ৰীনত দেখিব সেই তৈল ভাণ্ডাৰসমূহ কি ধৰণে বিস্ফোৰণ কৰা হৈছিল কি ধৰণে বিস্ফোৰিত হৈছিল আৰু ইতিমধ্যে তৈল ভাণ্ডাৰ ভয়াবহ ছবি প্ৰচাৰিত হৈছিল সমগ্ৰ বিশ্বজুৰি এই দৃশ্য আপোনালোকে দেখিছে তৈল ভাণ্ডাৰ কি ধৰণে বিস্ফোৰিত হৈছিল সেই দৃশ্য আমি আপোনালোকক দেখুৱাইছো য'ত তৈল ভাণ্ডাৰ সংঘটিত বিধ্বংসী বিস্ফোৰণৰ ফলত সৃষ্টি হোৱা ভয়ংকৰ অগ্নিকাণ্ডত সৃষ্টি হোৱা কুলা ধোঁৱাই আৱৰি ধৰিছিল সমগ্ৰ অঞ্চল ৰাশিয়া এই ঘটনাক ইউক্ৰেনৰ ড্ৰোন আক্ৰমণ বুলি অভিহিত কৰিছিল বা অভিযোগ দিছিল তাৰ পাছতে দেশখনৰ প্ৰতিৰক্ষা মন্ত্ৰালয়ে জাৰি কৰিছিল এই ভয়াবহ ঘটনাৰ ছবি সম্বলিত এক টুইট এই দৃশ্য আছিল বিস্ফোৰণৰ তাৰ পাছত টুইট কি ধৰণে কৰিছিল যাক লৈ তীব্ৰ আপত্তি দৰ্শাইছিল এতিয়া ভাৰতীয়সকলে টুইটৰ এই ফটোখন আপোনালোকে দেখিছে ইউক্ৰেনী কৰ্তৃপক্ষৰ এই বিতৰ্কিত টুইট আৰু ইয়াতে খৰ্গহস্ত হৈ পৰিছে ভাৰত চৰকাৰ প্ৰকৃততে ইউক্ৰেনৰ প্ৰতিৰক্ষা মন্ত্ৰালয়ে যি টুইট জাৰি কৰিছিল তাত এই ভয়াবহ ঘটনাত সৃষ্টি হোৱা কোলা ধোৱাৰ বৃহৎ কুণ্ডলীৰ মাজত দেখা গৈছিল হিন্দুৰ আৰাধ্য দেৱী মহাকালীৰ ছবি ইউক্ৰেনী কৰ্তৃপক্ষই ওয়াৰ্ক অফ আৰ্ট বুলি লিখি টুইটাৰৰ জৰিয়তে শ্বেয়াৰ কৰিছিল হিন্দুৰ আৰাধ্য দেৱীগৰাকীৰ ফটোখন ইমানেই নহয় হিন্দু ধৰ্মীয় লোকসকলৰ অনুভূতিত আঘাত হানি আনকি দেৱীগৰাকীক স্কাৰ্ট পৰিহিতা ৰূপে উপস্থাপন কৰিছিল ইউক্ৰেন কৰ্তৃপক্ষই যাক লৈ তীব্ৰ আলোড়নৰ সৃষ্টি হৈছিল সোশ্যাল মিডিয়াত আৰু নেটিজনৰ তীব্ৰ সমালোচনাৰ সন্মুখীন হৈছিল ৰাষ্ট্ৰপতি জেলেনস্কি বহু সংখ্যক লোকে এই টুইটৰ স্ক্ৰীনশ্বট ভাৰতৰ বৈদেশিক দপ্তৰ মন্ত্ৰী এছ জয়শংকৰলৈ প্ৰেৰণ কৰি এই সন্দৰ্ভত হস্তক্ষেপ কৰাৰো আহ্বান জনাইছিল আৰু অৱশেষত সোশ্যাল মিডিয়াত তীব্ৰ বিতৰ্কৰ সৃষ্টি হোৱাৰ পাছত ইউক্ৰেনৰ প্ৰতিৰক্ষা মন্ত্ৰালয়ে আতৰাই পেলাবলৈ বাধ্য হৈছিল এই বিতৰ্কিত টুইটটো অৱশ্যে একমাত্ৰ ইউক্ৰেনতে নহয় ইয়াৰ পূৰ্বে আমেৰিকাতো এনেদৰে অপমানিত কৰা হৈছিল হিন্দুৰ আৰাধ্য দেৱী মহাকালীক 2008 চনৰ হেলভিন পাৰ্টিত মা কালীৰ ৰূপত নিজকে প্ৰদৰ্শন কৰি বিতৰ্কৰ সৃষ্টি কৰিছিল এগৰাকী মাৰ্কিন পপষ্টাৰে আৰু এইবাৰ ঘটনাৰ স্থান ইউক্ৰেন সমালোচিত হৈছে জেলেনস্কি